অলপ আগতে বৰ দেৰি হৈছিল, এতিয়া কি নাই হোৱা? ক'তনো বাৰু কথা পাতিছো, যাওঁৱে। হেল্ল' বছ, আপোনাৰ ফোন। বিক্ৰম, কথাবোৰ মনত আছে নহয়? সকলো যাতে প্লেনৰ অনুযায়ী হয়। চাবি, অলপো যদি খেলি মেলি হয় মোৰ বন্ধুকৰ নেক্সট বুলেট। অ'কে বছ, আপুনি মাথো নিশ্চিন্ত থাকক, সকলো কাম প্লেনৰ মতেই কৰা হৈছে। ইয়া বিক্ৰমৰ জামান। বস, নিউজ চাইছে? ব্ৰেকিং নিউজ। ভদ্ৰসকল, এই মুহূৰ্তত আপোনালোকৰ বাবে বিগ ব্ৰেকিং নিউজ। আমগুৰি চঙৰ পৰা কিছু দূৰত সংঘটিত হৈছে এক বোমা বিস্ফোৰণ। গুৱাহাটীমুখী জং শতাব্দীত সংঘটিত হৈছে এই বিস্ফোৰণ। এই বিস্ফোৰণত কোন সংগঠন জড়িত হৈছে বা কিমান লোক আহত হৈছে, এই সবিশেষ তথ্য জানিবৰ বাবে আমি যাম আমাৰ সাংবাদিক সতীৰ্থ সাংবাদিক ধীৰাজৰ ওচৰলৈ। হয় ধীৰাজ, শিৱসাগৰ জিলাৰ জাজি অঞ্চলৰ বিশিষ্ট ব্যৱসায়ী সুদীপ্ত বৰাৰ ঘৰৰ এটা সুন্দৰ ৰাতিপুৱা। ও মা, তুমি একেবোৰকে কিমান পঢ়ি থাকা? বোলা আকৌ দাদা বহি আছে নহয় চাহ খাবলে। অ বল বল। ও মা, মই ওলালো, আজি অলপ সোনকালে যাব লাগিব। বাৰু যা, কামত মন দিবি। হ'ব মা, মাত্ৰ আশীৰ্বাদ কৰিব যাতে মই কামত সফল হ'ব পাৰোঁ। ওলালো কিয়? তই মোক কি সেৱা নকৰ? দে দেজনী, তথাস্তু মাদনী, দাদাক যাব দে। অ মা, হ'ব হ'ব। অ মা মা যোৱা, তুমি অলপ আৰাম কৰি লোৱা। হ'ব বাৰু দে, তই ৰুমটোকে অকণ চাফ চিকুণ কৰ। ঠিক আছে বাৰু। বৰণী, বৰণী ঘৰ আছেনে? মাৰা ঘৰ নাই নেকি? আছো আছো।
বাৰু আজি আপুনি অফিচৰ নাই যোৱা নেকি হয় গৈছিলোঁ অফিচৰ কামবিলাক চাই আহিলোঁ আমাৰ শুনে কামবোৰ কৰিব পাৰিছেনে অঁ শুনে কামবোৰ ঠিকমতে কৰি আছে খুৰা চাহ লওক অঁ খোৱাচোন ঠিক আছে মই আছো তুমি অলপ আৰাম কৰা যোৱা হব চাহকে বাক তইতো নাই খোৱা হব দে সহকে বাক তয়ো খাবি হেল্ল' হাজৰিকা ঘৰতে আছে তো শুনা হোম মিনিষ্টাৰ চাহাবে ফোন কৰিছিল আমাৰ ইনভেষ্টিগেশ্যনৰ ইনফৰ্মেশ্যন বিচাৰিছিল আৰু শুনা হাজৰিকা হোম মিনিষ্টাৰ চাৰে আমাক অৰ্ডাৰ দিছে সেই সংগঠনৰ নেতাজনক এনকাউণ্টাৰ কৰিব দাদা এয়া মোৰ লগৰ মীনা হয় তহঁতে কথা পাতা মই আহিছো মানে দাদা মই আপোনাৰ ওচৰলৈকে আহিছো হয় নেকি কোৱাচোন কি কথা আছিল মানে দাদা কি কথা আছিল খোলাকে কোৱা শুনক দাদা ৰীমাই আমাৰ ঘৰৰ কথা ভালদৰে জানে কলেজ শেষ হোৱাৰ পাছত ঘৰৰ সকলো দায়িত্ব ময়ে ল'ব লগা হৈছে কাৰণ মই ঘৰৰ ডাঙৰ ছোৱালী দেউতা দুবছৰৰ আগতেই ঢুকাল বৰ্তমান দেউতাৰ পেঞ্চনৰ টকাকেইটাই কোনো মতে চলি আছোঁ সেইবাবে আপোনাৰ ওচৰত অলপ সহায় বিচাৰি আহিছোঁ গতিকে হেই তোমালোকৰ ছোৱালীবোৰ বৰ দুখ কোনো কথা চিন্তা নাই মই কিবা এটা কৰিম তেনে কথা নহয় দাদা ঘৰৰ কথা ভাবিলেই এই সুদীপ্ত বৌ আছো যেতিয়া কোনো কথাত চিন্তা নাই মই নিশ্চয় কিবা এটা কৰিম হেল্ল' হেল্ল' কোৱা অঁ কোৱা আমাৰ একাউণ্টেণ্ট অফিচৰ কাৰণে ছোৱালী এগৰাকী আহিছিলে হয় তুমি যি ভাল লাগে তাকে কৰা মই আছোঁ লগত হয় নেকি ঠিক আছে বাৰু তেনেহ'লে মীনা তই চাহ খাবি অ' এয়া মোৰ মা হয় নমস্কাৰ আণ্টি অ' নমস্কাৰ নমস্কাৰ চাহ খোৱা মীনা তোৰ কাম হ'লনে দাদাই ক'ব শইকীয়া খোৱাৰ লগত কথাখিনি পাতিলোঁ চিন্তা কোনো কাম নাই কামটো পাবা তুমি সঁচাই মোৰ বিশ্বাস হোৱা নাই দাদা নিজৰ গাতে চিকুটা মাৰিছা মই আপোনাৰ এই সহায় কেতিয়াও পাহৰিব নোৱাৰোঁ এইবিলাক বাদ দিয়া তুমি কাম ভালকৈ কৰিবা খালি দেখিলি মোৰ দাদা কিমান ভাল মোক যেনেকৈ মৰম কৰে আনকো তেনেকৈ মৰম কৰে সঁচাই তই বহুত লাকি যে তই এনেকুৱা এজন দাদা পাইছ মই প্ৰশংসা ভাল নাপাওঁ আৰু এটা কথা কি জানা তুমি মোৰ ভণ্টী বান্ধৱী গতিকে তোমাক সহায় কৰাটো মোৰ কৰ্তব্য আজি তোমাৰ মুখত হাঁহি দেখিলোঁ যেতিয়া সদায় এনেকৈয়ে যে হাঁহি থাকা তুমি তহঁতি বহুতে কথা পাতিলি চাহ খাই হ'ল যদি ব'ল ভিতৰত কিবা এটা দিছোঁ খাই ল'বি নালাগে এই যোৱা যোৱা বহুত দিনৰ মূৰত তোক লগ পাইছোঁ বহুত কথা আছে ব'ল ন যোৱা বাকী কামখিনি মই গৈছোঁ সঁচাকৈ ছোৱালীজনী বৰ উদাৰ আৰু হট কিবা এটা ভাল লাগি গ'ল সঁচাই মা চি ইজ এ পিটি গাৰ্ল কিবা এটা ভাল লাগি গ'ল হেল্ল' কি বস বেয়া খবৰ বিক্ৰমক পুলিচাৰ হৈছে আৰু সি আমাৰ বিষয়ে সম্পূৰ্ণ কথা উকলিয়াই দিছে কি বিক্ৰমে তেনেকুৱা কৰিলে তেন্তে আমি ইয়াত চেফ নহয় আমি সোনকালেই আমাৰ লাইচেঞ্চ কৰিব লাগিব আই এম ইমপ্ৰেছ বস ঠিক আছে
ভনী হৰু দাদা তই অ মা মা এফালে আছোন মাজনী জু তই ইয়াত অ মা আমি আহিছো পুলিছে আমাক খেদি ফুৰিছে পুলিছে দেউতা দেউতা কত গল না দেখা যায় কি হল ভনী দেউতা নাই নি জুন তয়া কি হুদিলি দাদা মই মানে দেউতা কত গল মা হে উকা কপালখন লৈছা তেতিয়ে সকলো বুজিবি মা কপালত জিলিকি উঠা সেই ৰঙা ফুটটো দেখা নাই নাই দেখা কিন্তু নেদেখ দেউতা কাৰণ মৃত্যু হৈছে কি দেউতাৰ মৃত্যু হল দেউতাৰ মৃত্যু হৈছে কেনেকৈ আজিৰ পৰা এমাহৰ আগত ৰেলত বিস্ফোৰণত দেউতাৰ মৃত্যু হৈছে কি কেনেকৈ হল সেই বিস্ফোৰণ কোনোবা উগ্ৰপন্থী নেতাই ৰাখিছিল এবোমা নাই মা ইয়া হব নোৱাৰে ইয়া মই কি কৰিলো নিজ পিতৃক হত্যা কৰিলো জুন তই ইয়া কি কৈছ অ মা ঠিকেই কৈছো সেই বোমা স্থাপন কৰা উগ্ৰপন্থী নেতাজন বেলেগ কোনো নহয় তোমাৰ সৰু পুত্ৰ জুন হে প্ৰভু সেয়া মই কি শুনিছো জুন তই এইবোৰ মিছা বুলি ক মিছা নহয় মা মোৰ নিৰ্দেশতে সেই বোমা স্থাপন কৰা হৈছিল তই কি দেউতা হত্যাকাৰী অ দাদা মই দেউতাৰ হত্যাকাৰী তেনেহলে তই ইয়াত কি কৰি আছ তোৰো এটা হত্যাকাৰী আমাৰ ইয়াত স্থান নাই মা বোলা আমি ভিতৰলৈ যাওঁ না মই আজি শুনিব লাগিব শুনিলে বুজিলো আমাৰ সৰু পপাই এনেকুৱা এটা কাম কৰিব বুলি ভবা নাছিল তহঁত অলপ মনে মনে থাকচোন নাই মা মনে মনে থাকিব নোৱাৰি আমাৰ নিচিনা মানুহবোৰ মনে মনে থকাৰ বাবে ইহঁত নিচিনা মানুহে কিমান চল পাইছে আৰু এনেকৈ কিমান নিৰ্দোষী মানুহ ইহঁতি হত্যা কৰিছে আৰু সংগঠনৰ নাম দিয়ে বিপ্লৱী আই এম ইমপ্ৰেছ ঐ তই আমাৰ সংগঠনক কিয় অপমান কৰিছ ঐ তাকে কোনো কবি চাল্লা তই কাক কথা কৈছ একে চৰে আই এম ইমপ্ৰেছ ঐ এই টুকি ৰাখিছ একে গুলীয়ে তোৰ লাও খোলা উৰি যাব চাল্লা ভালো আছে ফুলকা আমাৰ কোষ খাই পাইছ এবাৰ খাইছা না সারা জীৱন মৰে দাদা তহঁত যায় কি নহ'লে পুলিচ আহিব পুলিচ আহিব নহয় আহিলেই বাহ বন্ধু এওঁ কোন চিনি পাইছা চিত্ৰৰঞ্জন দা আপুনি মোক এৰেষ্ট কৰিব এৰেষ্ট কৰাৰ কথা নাহে হোম মিনিষ্টাৰ ছাৰে এনকাউণ্টাৰ অৰ্ডাৰ দিছে কিন্তু কি ৰঞ্জন দা এই মানুহটোৰ কাৰণে কৰিব পৰা নাই এই মানুহটো মোৰ বন্ধু কিন্তু বাহিৰত থকা পুলিচে মিষ্টাৰ উদিত্য বৰুৱা ওৰফে জোন আৰু মিষ্টাৰ জয়ন্ত শৰ্মা আপোনালোক পলাই হাৰিব নোৱাৰে চাৰিওফালে ঘেৰি ধৰা হৈছে আপোনালোকৰ হাতত এটাই উপায় আছে আত্মসমৰ্পণ কৰক অন্যথা আমি গুলী কৰিবলৈ বাধ্য হ'ম আত্মসমৰ্পণ কৰাটো বুদ্ধিবেকৰ কাম হ'ব জোন নো নেভাৰ আমি আত্মসমৰ্পণ নকৰোঁ তই ৰঞ্জন দাৰ কথা মানি ল না ভণ্টি এইবাৰ তোৰ কথা মানিব নোৱাৰিম আমি তেনেহ'লে মই নোৱাৰিম জোন এইবাৰ মাতটো নো মোক ক্ষমা কৰি দিবি ভণ্টি আৰু বাপুকণ আছে নহয় দাদা মোক ক্ষমা কৰি দিবি ভাইটি ভাইটি তই এয়া কি কৈছ তই যদি আজি আত্মসমৰ্পণ কৰিলি হয় আজি তোৰ এনে দশা নহল হয় ভাইটি দাদা মই যি পাপ কৰিলো তাৰ প্ৰায়চিত্ৰ মোৰ মৃত্যু ভাইটি তোক মই এনে হ'ব দিব নোৱাৰো ভাইটি ভাইটি মই তোক এতিয়া হস্পিটেললৈ লৈ যাম ভাইটি নালাগে দাদা মোৰ কলংকিত অধ্যায়ৰ বাবে তই অভিযুক্ত হ'ব নালাগে আজিও আমাৰ সমাজত এনে কিছু বিপ্লৱ চলে যি বিপ্লৱৰ নামত হৈছে হত্যা হিংসাত্মক কাম বৌদাস তাৰ পৰিণতি বহুতে হেৰুৱাব লগা হৈছে নিজৰ আপোনজনক হয় বিপ্লৱ হ'ব লাগে জাতি পিতা গান্ধীয়ে কৰাৰ দৰে অহিংসা বিপ্লৱ হ'ব লাগে আজি আমাৰ সমাজত সততে সংঘটিত হোৱা ঘটনাৰ আপোনালোকৰ আগত দাঙি ধৰাৰ চেষ্টা কৰিলোঁ স্বাধীন